হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং, আছলামু আলাইকুম। মই বহুত দিনৰ মূৰত আহিছোঁ আৰু এটা ভিডিঅ' লৈ। আচলতে আপোনালোকে ভিডিঅ'ৰ টাইটলটো চাই গম পাইছে যে মই ভিডিঅ'টো কিহৰ ওপৰত বনাই আছোঁ। আচলতে এই বৰ্তমান সময় পোৱা নাই ভিডিঅ' বনাবলৈ, সেইকাৰণে অলপ দেৰি হৈ আছে ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ। আচলতে মই ইফতাৰৰ এটা ৰেচিপি লৈ আহিছোঁ। আজিকালি জানেই আপোনালোকে ৰমজান চলি আছে, চ' ৰোজাও ল'ব লাগে, লগতে তাৰাৱী নামাজো পঢ়িব লাগে। সেইকাৰণে টাইম পোৱা নাযায়, মানে কষ্ট হয় ভিডিঅ' বনাবলৈ। চ' মই যে এটা ৰেচিপি আনিছোঁ, ৰেচিপিটো হ'ল মানে মিষ্টি কেনেকৈ বনায় ঘৰতে, ঘৰৰ সামগ্ৰীৰে, মানে ঘৰত অকল কম উপাদানৰ বস্তুৰে আপুনি ঘৰতে মিষ্টি কেনেকৈ বনাব। চ' মই এই ভিডিঅ'ত মিষ্টি কেনেকৈ বনায় এই গোটেই প্ৰচেছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' ভিডিঅ'টো চাই থাকিব শেষলৈ। প্ৰথমে আমি গেছটো অন কৰি ল'ম। গেছটো অন কৰাৰ পিছত আমি গাখীৰখিনি, ইয়াৰ কাৰণে গাখীৰ লৈছোঁ, আমি গাখীৰখিনি উতলাব লাগিব। পোনপ্ৰথমে গাখীৰখিনি উতলাব লাগিব, কাৰণ ইয়াৰ উতলোৱাৰ পিছতে আমি ইয়াৰ পৰা চানা বনাব লাগিব, যিটোৰ সময়ত মিষ্টি বনোৱা হয়। পোনপ্ৰথমে গাখীৰখিনি উতলাই লৈছোঁ। এতিয়া গাখীৰখিনি উতলোৱাৰ পিছত অলপ নেমু টেঙা দিব লাগিব, নেমু টেঙাৰ পানী দিব লাগিব, কাৰণ ইয়াৰ চানা যিটো বনাব লাগিব, নেমু পানী দিলেহে গাখীৰখিনি ফাটি যাব আৰু তাৰপিছত চানা হ'ব। অলপ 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 নেমু পানী দিব লাগিব আৰু মিহলাব লাগিব। লাহে লাহে হ'ব চানা। আপোনালোকে চাইছে এইটো চানা হৈ আছে, চানাখিনি এক্সট্ৰা হৈ আছে, পানীখিনি এক্সট্ৰা হৈ গ'ল। এতিয়া এই চানাখিনি আমি ইয়াৰ পৰা উঠাই ল'ম। এতিয়া চানাখিনি ওলাই ল'ম, মানে চানাটো সেইখিনি কেনেকৈ ওলাম, ইয়াত ধুনীয়া কাপোৰ এটা ল'ব লাগিব, কাপোৰ লৈ ইয়াৰ ভিতৰত দিব লাগিব চানাখিনি, ইয়াৰ পৰা দি দিম, গোটেইখিনি ঢালি দিব পাৰি। ইয়াৰ চানা অলপ কমে ওলাইছে, কাৰণ মই গাখীৰ কমকৈ দিছিলোঁ। চ' এতিয়া মই চানাখিনি ভালকৈ চেকি ল'ব লাগিব, মানে ইয়াৰ পৰা পানীখিনি পৃথক কৰিব লাগিব, যাতে অলপ যাতে মই চানাখিনি লৈ লৈছোঁ, চানাখিনি লৈ ইয়াৰ লগত মই অলপ ময়দা এতিয়া মই চিৰা বনাই আছোঁ। চিৰা বনাবলৈ 4 কাপমান পানী লৈছোঁ আৰু তাৰ লগত 1 কাপমান চেনি লৈছোঁ। চেনি লৈ অলপ সময় উতলাব লাগিব, গৰম কৰিব লাগিব। এয়া আপোনালোকে দেখা পাইছোঁ, ইয়াত আপুনি কালাৰো দিব পাৰে, ফুড কালাৰ। ফুড কালাৰ দিলে আপোনাৰ এইটো মিষ্টিটো কালাৰ হৈ যাব, কিন্তু মই যিটো বনাইছোঁ এইটো হোৱাইট কালাৰো হ'ব। এতিয়া আমি এই লাড়ুখিনি দি দিছোঁ ইয়াত লাহে লাহেকৈ, দিয়াৰ পিছত অলপ জুই দি থ'ব লাগিব, কিন্তু ইয়াত মানে অলপ জুইৰ যিটো ফ্লেম আছে এইটো অলপ কমাই দিছোঁ। পাঁচ মিনিটমান সময় আপুনি এনেকৈ ৰাখি দিয়ক, ধুনীয়াকৈ অলপ
গৰম হ'বলৈ দিয়ক। এইটো মিষ্টি ৰেডি হৈছে। আজি পোনপ্ৰথমবাৰ মই কিবা এটা বনাইছোঁ, মানে ৰেচিপি বনাইছোঁ। কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্ট কৰি। আৰু মোৰ নতুন কোনোবা বন্ধুৱে যদি মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব আপোনজনলৈ। আৰু আজি এই ৰেচিপি মই ব্যৱহাৰ কৰিম মোৰ ইফতাৰৰ কাৰণে। ধন্যবাদ জনাইছোঁ সকলোৱে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে।